তিনি বছৰীয়া হ'ল কাজিৰঙাৰ কৃষ্ণ। 2020 বৰ্ষৰ জন্মাষ্টমীৰ দিনটোত বানত উদ্ধাৰ হোৱা মাতৃহাৰা গড় পোৱালিটোৱে অতিক্ৰম কৰিলে 3টা বছৰ। কাজিৰঙাৰ 2020 বৰ্ষৰ প্ৰলয়ংকাৰী বানত কহৰা বনাঞ্চলৰ মিহিমুখৰ পৰা CWRC কৰ্তৃপক্ষই উদ্ধাৰ কৰিছিল এটা গড় পোৱালি। উদ্ধাৰ কৰা গড় পোৱালিটোৰ তেতিয়া বয়স আছিল মাত্ৰ 5-10 দিন। মাতৃহাৰা হোৱা কণমানিটোক উদ্ধাৰ কৰি মাতৃস্নেহেৰে ডাঙৰ দীঘল কৰিছে কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰসংস্থাপন কেন্দ্ৰৰ চিকিৎসক কৰ্মচাৰীসকলে। কৃষ্ণ নামৰ কণমানি গড় পোৱালিটোৱে 3টা বছৰ সম্পূৰ্ণ কৰাত আনন্দিত CWRC কৰ্তৃপক্ষ। এতিয়া বয়স তাৰ 3 বছৰ হওঁ হওঁ জন্মাষ্টমীৰ দিনা আজিৰ দিনা ৰেস্কিউ হৈছিল নাকি আৰু 3 বছৰ হ'ল তাৰ 3 বছৰ 7 দিনমান হৈছে যেতিয়া হৈছে ৰেস্কিউ হৈছিল তেতিয়া 7 দিনৰ বয়স আছিল তাৰ। আমি কৃষ্ণাক অলপ ডিফিকাল্টি ষ্টাৰ্টিঙত পাইছিলোঁ আপোনাৰ বেমাৰ কেইবিধমান বেমাৰৰ মানে গ্ৰস্ত হৈছিলে আৰু সেইটো আমি ট্ৰিটমেণ্ট কৰি তেতিয়া মানে বেটি ইয়ং আছিলে তেতিয়া তাৰপিছত ষ্টেবল হ'ল কৃষ্ণা। এতিয়া মিল্ক ধীৰে ধীৰে এৰিব পৰা হৈছে মোটামুটি এৰিছে আৰু ঘাঁহ পাউডাৰ এইবিলাকৰ ওপৰত ডিপেণ্ডেণ্ট হৈছে পৰ্যন্ত। 7 দিনমানৰ বয়স আছিলে সেইটো কৃষ্ণা নামটো কিয় ৰখা হৈছে সেই আজি জন্মাষ্টমীৰ দিনা আমি যেতিয়া পাইছিলোঁ সেই বছৰ তেতিয়া আমি ভাবিলোঁ কৃষ্ণা নাম দিয়াটো বা কানাই বুলি নাম দিয়াটো ভাল হ'ব। নামটো আমি দিওঁ কাৰণ মনত ৰাখিব কাৰণ যেনেকুৱা এতিয়া মনত পৰিলে জন্মাষ্টমীৰ দিনা তাত ৰেস্কিউ হৈছিলে। বাকী নামেৰে বা মাতা আমাৰ নহয় কাৰণ এইবিলাক সব বনৰীয়া বনত যাব আকৌ কৰি কেতিয়া এৰা হ'ব বাকী আছে এৰাটো আমি ছাইট ছিলেকশ্যন কৰিম ডিপাৰ্টমেণ্টে আমাক জনাব কোনটো জেগাত আমি ৰিহেভ কৰিব লাগে তেতিয়া আমি এৰিম আৰু 1 বছৰমান টাইম লাগিব। পিয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।